জৰাবাৰী বাকৰি গাঁৱৰ মধ্যস্থলত অনুষ্ঠিত হোৱা জয় অসম ভেলাঘৰৰ আজি ভোগালী বিহুৰ কাৰ্যসূচীৰ প্ৰাকখনত আমি প্ৰথম কাৰ্যসূচী আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ আজিৰ প্ৰথম কাৰ্যসূচীৰ আছে যে পুৱা ন বজাত মেজি জ্বলাম কালি মেজি জ্বলাম আৰু জ্বলনৰ সময়ত আমি বিশেষভাৱে নিমন্ত্ৰণ কৰি আনিছিলোঁ তেৰাবাৰী তিৱা স্বাস্থ্য পৰিষদৰ সন্মানীয় সদস্য শ্ৰী তবোধন দাসদেৱ তেখেত অঞ্চলৰ ৰাইজৰ তৰফৰ পৰা ভোগালী বিহুৰ শুভেচ্ছা আৰু আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি তেখেতক এখন ফুলাম গামোচাৰে আদৰণি জনাবৰ কাৰণে আমি আগবাঢ়িছোঁ তেখেতক এখন ফুলাম গামোচাৰে আদৰণি জনাব আমাৰ জয়া অসম ভেলাঘৰৰ সদস্য মেজি জ্বলন পৰ্ব আৰম্ভ কৰিম মেজি জ্বলন পৰ্বৰ আৰম্ভৰ আগমুহূৰ্তত আমি উদ্বোধক হিচাপে হওক বা উপস্থিত বিশ বিশিষ্ট হিচাপেই হওক তেখেতক চমুকে ভোগালী বিহু দুআষাৰ কৈ তেখেতৰ দ্বাৰাই মেজি জ্বল কাজাইছে আমাৰ অসমৰ পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে তেওঁলোকে যিখিনি ইয়াত কষ্ট কৰি আমাৰ পৰম্পৰাটো ৰক্ষা কৰা সকললৈ মই প্ৰথমতেই মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আমাৰ জৰাবাৰী গাঁৱৰ সকলোৱে এই ভেলাঘৰ বা আমাৰ ঐতিহাসিক যি ভোগালী বিহু সেই ভোগালী বিহুৰ আজি এই ৰাতিপুৱাখনত আমাৰ যিটো পৰম্পৰা আছে যে আমি মেজি জুই লগাব লাগে মেজি জুই পোৱাৰ আচলতে আমাৰ প্ৰাকৃতিক সলনি হয় আচলতে আজিৰ তাৰিখৰ পৰা প্ৰাকৃতিক সলনিৰ কাৰণে আমাৰ আগৰ পূৰ্বাপুৰুষসকলে শেষত কিবা এটা নহয় কিবা এটা ভোগ কৰে বা ভোগ কৰিবলৈ এইখিনি সময়ত এটা সুবিধা পোৱা যায় তাৰোপৰি আজিৰ তাৰিখৰ পৰাই আমাৰ যিটো শীত থাকে ঠাণ্ডা থাকে সেইটো কম মানুহে কমিব বিচাৰে আৰু সূৰ্যৰ উত্তৰাণ হয় গতিকে আমাৰ অসমীয়া ৰাইজে আজি এই দিনটোক মাঘৰ বিহুৰ ভোগালী দিন হিচাপে লৈ যেনেধৰণে মেজিত জুই জ্বলাই ভলাঘৰ সাজি উৎসৱ পালন কৰি আহিছে তেনেধৰণে আমাৰো জৰাবাৰী এই জৰাই অসম ভেলাঘৰ সাজি সৰুকৈ হ'লেও আমাৰ যিটো পৰম্পৰা ৰক্ষা কৰিছে তাৰ বাবে মই সকলোলৈ আমাৰ ভোগালী বিহুৰ ওলগ জনাইছোঁ আৰু যিকেইজনে কষ্ট কৰিছিল তেওঁলোকক মই আকৌ এবাৰ অনুৰোধ জনাইছোঁ তেওঁলোকে যেন আগলৈকে এই অনুষ্ঠানটো জীয়াই ৰাখে বা আমাৰ যিসকল নৱপ্ৰজন্ম নৱপ্ৰজন্মসকলেও যেন এই আমাৰ যি অনুষ্ঠান প্ৰতিষ্ঠান বা ধৰ্মীয় বা আমাৰ সমাজৰ যিটো অসমীয়া জাতি সংগঠনৰ জাতিৰ উৎসৱ বা কলা সংস্কৃতি এইবোৰত যাতে আমাৰ সকলোৱে লক্ষ্য ৰাখি এইবোৰ আমি জীয়াই ৰাখিব লাগিব কাৰণ এইবোৰ আমাৰ ইতিহাস এইবোৰ আমাৰ জাতিৰ পৰম্পৰা গতিকে ইয়াক আমি পাহৰি যোৱাটো আমাৰ ভুল হ'ব আৰু এটা

মই মাৰিলো ৰ নহলা মুখখন দাঙি দে চোৱা এনেকে বিয়া তই Terima kasih telah menonton.